ৰাজ্যৰ চিকনি গাঁৱত বন বিভাগৰ অভিযানত অবৈধ কাঠ কৰা মিল শব্দ। বৰপেটা ৰোড বন সংমণ্ডলৰ অন্তৰ্গত কলকেশ্বৰ চিকনি গাঁৱত বন বিভাগে অভিযান চলাই এটা অবৈধ কাঠ কৰা মিলৰ ভেটি উচ্ছেদ কৰাৰ লগতে কাঠফলা মেচিনসহ উচ্ছেদ কৰি লৈ যায়। উল্লেখযোগ্য যে প্ৰশাসনৰ চকুৰ আগত দীৰ্ঘদিন ধৰি কলগাছিয়াৰ চিকনি গাঁৱত অবৈধ কাঠফলা মিল চলি আছিল। আজি গোপন সূত্ৰৰ কমাখেদি বৰপেটা ৰোড বন বিষয়ক গৌতম মহন্তৰ এটি সজাতি দলে কলগাছিয়াৰ চিকনি গাঁৱত অভিযান চলায়। অভিযান কালত চিকনি গাঁৱৰ পৰা এটি কাঠফলা মিল উচ্ছেদ কৰাৰ লগতে 1,00,000 টকাৰ শাল কাঠ জব্দ কৰিবলৈ সক্ষম হয়। ৰেঞ্জৰ গৌতম মহন্তই জনোৱা মতে জব্দ কৰা কাঠৰ গৰাকীৰ কোনো সংক্ষুদ্ধ পোৱা নাই বুলি সাংবাদিকৰ আগত সদৰি কৰে। নিউজ ডেস্ক ৰিপৰ্ট, দি পাব্লিক নিউজ। কাঠখনৰ কিবা মালিক পোৱা হৈছে নেকি? মালিক মানে কোনোবাইতো কৈ আছে গাড়ীৰ কাগজ আছে বুলি, কিন্তু আমি এইটো এই লোকেশ্যনত কোনো কাগজৰ মাল থকাৰ আমাৰ ৰেকৰ্ডত